আজি আপোনালোকৰ সন্মুখত লৈ আহিছোঁ আৰু এটা নতুন ভিডিঅ'। এই ভিডিঅ'ত দেখাবলৈ গৈ আছোঁ আপোনালোকক দলিল সূত্ৰে নামজাৰি কেনেকৈ কৰিব। এয়া চাওক, ডেট দিয়া আছে ইয়াতে। এয়া সেৱাসমূহৰ তালিকাৰ পৰা আপুনি 2 নম্বৰটো সিলেক্ট কৰিব। ইয়াতে আপোনালোকৰ দিয়া আছে দলিল সূত্ৰে নামজাৰি কেনেকৈ কৰিব। 1 নম্বৰত আপোনাৰ দলিলৰ যিটো ৰেজিষ্টাৰ দলিল থাকিব সেইটো লাগিব। তাৰপিছত এনঅ'চি খন লাগিব, যিটো আপোনালোকে পাৰমিশন বুলিও জনা যায়। পাৰমিশন বাই এনঅ'চি খন আপোনালোকে সাৰ্কেল অফিচৰ পৰা পাই যাব, সেইটো ওলাব লাগিব। আৰু ৰেজিষ্টাৰখন আপোনাৰ সাৰ্কেল অফিচৰ পৰা দিব। এয়া চাওক, নেক্সট মৰাৰ পিছত এইটো চাওক, জিলা বাছনি কৰিব দিছে, জিলাখন বাছনি কৰি লওক। তাৰপিছত এলেকা বা অঞ্চল বাছনি, তাৰমানে সাব ডিভিজন দিলে হ'ব। তাৰপিছত গাঁও বা নগৰ সেইটো সিলেক্ট কৰক। তাৰপিছত আহিল গাঁও বাছনি, আপোনালোকৰ যিখন গাঁওখন বাছনি কৰি ল'ব লাগিব মাটিডোখৰৰ। তাৰপিছত বাছনি কৰিব দিছে ডাক নাম্বাৰ, ইয়াতে ডাক নাম্বাৰ দিয়া আছে, ডাক নাম্বাৰ বাছনি কৰিব লাগিব। আৰু এই ডাক নম্বৰত কিমান মাটি আছে ইয়াৰ চাওক, 5 বিঘা। তাৰপিছত নেক্সট মাৰিব। তাৰপিছত আহিছে ডিড নাম্বাৰ, তাৰমানে আপোনাৰ সেই ৰেজিষ্টাৰ নাম্বাৰ, যিটো ৰেজিষ্টাৰ এটা দলিল হয়, সেই দলিলৰ এটা নাম্বাৰ হয়, সিৰিয়েল নাম্বাৰ। সেই সিৰিয়েল নাম্বাৰটো ইয়াতে লিখিব লাগিব। সিৰিয়েল নাম্বাৰটো লিখি দিব লাগিব ইয়াতে চাওক, মই সিৰিয়েল নাম্বাৰটো লিখি আছোঁ ইয়াতে চাওক। সিলেক্ট কৰিব লাগিব, সিৰিয়েল নাম্বাৰটো সিলেক্ট কৰিলোঁ। তাৰপিছত দলিল তাৰিখ, সেই ৰেজিষ্টাৰখন যিটো তাৰিখ আছিল ৰেজিষ্টাৰৰ দলিলত, সেই তাৰিখখন ইয়াতে লিখিব। তাৰপিছত দলিলৰ মান, তাৰমানে ভেলু, আপোনাৰ মাটিডোখৰৰ কিমান ভেলু দেখুৱাইছে সেই ভেলুটো ইয়াতে লিখিব লাগিব। তাৰপিছত এনঅ'চি নাম্বাৰ, এনঅ'চি নাম্বাৰৰ পিছত এনঅ'চি ডেট, তাৰপিছত আপোনাৰ পাৰমিশনৰ যিখন নাম্বাৰটো লিখিব লাগিব। তাৰপিছত ডেট লিখিব লাগিব। তাৰপিছত বিক্ৰেতা পাট্টাদাৰৰ বাছনি কৰক, ইয়াতে পাট্টাদাৰৰ নাম বাছনি কৰিব লাগিব। যদি বিক্ৰেতা নাম এজন থাকে তেতিয়াহ'লে এজনৰ নাম সিলেক্ট কৰিব লাগিব। যদি বিক্ৰেতা যিখন থাকিব 2জন বা 3জন থাকিব, সেইটো সিলেক্ট কৰিব লাগিব। আৰু এই ডাকত যদি আপোনাৰ নাম যদি থাকে তেতিয়াহ'লে হয় লিখিব, আৰু যদি এই ডাক নম্বৰত আপোনাৰ নাম যদি উল্লেখিত নাথাকে তেতিয়াহ'লে নহয় লিখিব লাগিব। আৰু আপোনাৰ নামটো শুদ্ধকৈ ইয়াতে লিখিব লাগিব। প্ৰথমতে আপোনাৰ নাম ইংৰাজীত লিখিব লাগিব। তাৰপিছত আপোনালোকৰ নাম অসমীয়াত লিখিব লাগিব। তাৰপিছত অসমীয়াত লিখিব হ'লে ইয়াতে অসমীয়াৰ কীবৰ্ড দিয়া আছে, আপোনালোকে মাউচৰ সহায়ত ইয়াত ধুনীয়াকৈ লিখিব পাৰিব। এয়া মই লিখি আছোঁ চাওক। তাৰপিছত আহিল লিংগ, পুৰুষ মহিলা বা অন্যান্য যিটো আপোনালোকৰ প্ৰযোজ্য হয় সেইটো সিলেক্ট কৰিব লাগিব। তাৰপিছত অভিভাৱকৰ নাম বা গাৰ্ডিয়ান নাম প্ৰথমতে ইংৰাজীত লিখিব লাগিব, আপোনালোকে ইংৰাজীত লিখি লওক। তাৰপিছত আহিল গাৰ্ডিয়ান বা অভিভাৱকৰ নাম অসমীয়াত লিখিব লাগিব। ইয়াৰ আকৌ অসমীয়া কীবৰ্ড আহি গ'ল, ইয়াৰ পৰা আপোনালোকে অসমীয়াত ধুনীয়াকৈ লিখিব পাৰিব মাউচৰ সহায়ত। এয়া মই লিখি আছোঁ চাওক, ইয়াতে আকাৰ ইকাৰ হ্ৰস্ব ইকাৰ চব আছে, যুক্ত আখৰ লিখিব পাৰিব। তাৰপিছত আহিল, এয়া লিখি আছোঁ চাওক আপোনালোকে। তাৰপিছত আহিল পিতৃ, আৰু আপোনাৰ লগত পিতৃ মাতৃৰ সম্পৰ্ক কি বা গাৰ্ডিয়ানৰ সম্পৰ্ক সেইটো লিখিব লাগিব। তাৰপিছত জন্ম তাৰিখ মই লিখি দিছোঁ চাওক। তাৰপিছত আহিল ঠিকনা বা এড্ৰেছ, ঠিকনা লিখাৰ পিছত ছাবমিট মাৰিব। ছাবমিট মৰাৰ পিছত এইটো পেজ খোল খাব, এয়া চাওক। তাৰপিছত ডকুমেণ্টছ কি আপলোড কৰিব লাগিব, ডিড কপি আৰু এনঅ'চি কপি, মেক্সিমাম 2 MB হয়। এইটো ছাবমিট কৰাৰ পিছত এইটো পেজ খোল খাব চাওক। ভিউ কৰিব লাগিব, আপোনালোকে যিবোৰ লিখিছে ইয়াতে ধুনীয়াকৈ হৈ আহিছে।
এইটো আপোনাৰ সাবমিট মৰাৰ আগতে ভালকৈ পৰীক্ষা কৰি ল'ব লাগিব যাতে ইয়াতে কোনো ভুল নাথাকে নহলে পিছলৈ একো সমস্যা হ'ব ধুনিয়াকৈ ৰিভিউ কৰি আপোনালোকে accept agreement and submit হেৰি কৰিব লাগিব এয়া ডিক্লাৰেশ্যনত ক্লিক কৰক তাৰ পিছত সাবমিট মাৰক এয়া চাওক সাবমিট মৰাৰ পিছত এপ্লিকেশ্যন একনলেজমেন্ট নাম্বাৰটো খোল খাই গৈছে আৰু এটা আপোনালোকে ৰাখি দিব ইয়াতে নাম্বাৰ আছে আপোনাৰ এপ্লিকেশ্যন আইডিৰ জৰিয়তে আপোনালোকে পিছলৈ এপ্লিকেশ্যনটো ট্ৰেক কৰিব পাৰিব এয়া চাওক কি তাৰ পিছত পিন কৰি ৰাখি দিব এয়া চাওক আজিলৈকে ইমানখিনি যদি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰিব